मरम छात्र छात्री तुम लोग भले आसा निश्चय सकोए घर पढ़ा शुना आसाने बार आज मैं तुम लोग क्लास थ्री सत नम्बर पाठ तो बुझा आरम्भ इतिम्य छम्बर पाठ लेकिन तुम लोग बुझा हो गए आज सत नम्बर पाठ तो आलोचना कर तुम लोग सकोए किताबन उलिया ला और मैं प्रथम तुम लोग पढ़ी शुनम पाठ तो तुम लोग शुनी जबा तार पद मैं प्रश्न उत्तर आलोचना कर शब्दार्थ कम तुम लोग सकोए मनोजी शुनी जा दा आम कि पढ़ी आसो व्यंजन दूटा एक व्यंजन वर्णर जो है व्यंजन वर्णर माने व्यंजन वर्ण जो हमें के उच्चारण हम आम कि शब्द शिकीम ये पाठ तो सीखी पा मैं पढ़ी जा प्रथम तुम लोग शुनी जा प्रथम स जो प्रथम स छ्य जो बर्ग ज मधन्य टो मधन्य टा दे अक रूपवी सलनी हो जाए लिखोते रूपर सलनी है जैसे मानने व्यंजन वर्णबूर दो व्यंजन वर्ण हम जो दो वर्ण लग लगे आकृति तो सलनी है मधन्य द जो मधन्य द द द द मधन्य न जो मधन्य न नयन न दंत टुग दंत दंत दुग दंत द द द आम सर्वसाधारण एट व्यंजन वर्ण उच्चारण करते सहजते कर निचना लगे है ना धरा मधन्य दंत दक मधन्य दी कम आम दी कम कि दंत दुग दंत दिन दो व्यंजन वर्ण जुग हम तीन आम जोर दीम हेसा दी है शब्द तो उच्चारण करते वर्ण तो उच्चारण करते आम हेसा दीम जोर दी दंत दुग दंत दैने दंत न जुग दंत नयन है ना हेसा पड़ेने आम जोर दीसने शब्द तो उच्चारण करते प जुग प प प प ब जुग ब ब ब ब म जुग म मैं मैं म ल जुग ल लय ल है इतना आम दूटा एक व्यंजन वर्ण जुगर दूटा अक्षर शब्द खी शिकीम इतना प्रथम दिया से दूटा अक्षर शब्द सबा अन्न उच्चारण मन को जबा तुम लोग आड्डा आल्ला उच्च चित्त चिन्ह ठाट्टा दिल्ली भिन्न मक्का रज्जु सज्जा मानी ये दूटा अक्षर व्यंजन वर्ण जुगर दूटा अक्षर शब्द है ना माने जुक्ताक्षर एट जुक्ताक्षर आसत स्वरवर्ण हम व्यंजन वर्ण आसे तार पास चाबा आम तीन अक्षर शब्द पाँच उत्तम उद्देश्य उन्नति खद्दर प्रफुल्ल विपन्न सज्जन हरप्पा एकखिनि लगे तीन अक्षर शब्द तार पिछर आईन थका शब्द क्या कटा अक्षर आसे चार अक्षर आसने अट्टालिका उच्चारण महम्मद लालकिल्ला एक चार अक्षर शब्द है नार पद सबा वाक्य आलत निर्बली ठाट्टा नक निर्बली मानने कि जीवन दुर्बल है धरा क्या रुगिया हम पे दुखिया हम पे तेने मानुक ठाट्टा कर माना करश्रमी उन्नतर मूल है ना आम उन्नति हमें किश्रम लगे
তোমালোক সৰু সৰু লৰা ছোৱালী, তোমালোকৰ পৰিশ্ৰমটো কি কি বাৰু? তোমালোকৰ পৰিশ্ৰম, তোমালোকে পঢ়া শুনা কৰিব লাগিব, হয়নে নহয়? খেলা ধূলা কৰিব লাগিব, পঢ়া শুনা কৰি ডাঙৰ মানুহ হ'বা, খেলা ধূলা কৰিলে তোমালোকৰ ভাগৰ লাগিব, টোপনি আহিব, হয়নে নহয়? সেইটো কাৰণে কৈছে পৰিশ্ৰমেই উন্নতিৰ মূল। ঠিক তেনেকৈ ডাঙৰ মানুহবিলাকে কিয় পৰিশ্ৰম কৰে? কোনোবা এজন খেতিয়কে পথাৰত খেতি কৰি আছে, কিয় পৰিশ্ৰম কৰে? তেওঁ খেতি কৰি জীৱিকাৰ পথটো উপাৰ্জন জীৱিকাৰ পথটো উলিয়াই ল'ব লাগিব, তেওঁ তেতিয়া উন্নতি হ'ব, হয়নে নহয়? কোনোবা এজনে শিক্ষকতা কৰিছে, সেইটোও পৰিশ্ৰম। শিক্ষক কৰিবলৈ যাওঁতে জানো শিক্ষকজনৰ পৰিশ্ৰম কৰিবলগীয়া হোৱা নাই, হয়নে? ঠিক তেনেকৈ ডাক্তৰে হওক বা ইঞ্জিনিয়াৰে হওক বা চিকিৎসক গৱেষক সকলোৱে পৰিশ্ৰম কৰে, পৰিশ্ৰম কৰিলেহে উন্নতি লাভ কৰিব পাৰে, হয় নহয়? জয়পুৰত বহুতো ধুনীয়া অট্টালিকা আছে। জয়পুৰ নাম শুনিছেনে তোমালোকে? জয়পুৰ ক'ত বাৰু? জয়পুৰ ৰাজস্থান। ৰাজস্থানৰ জয়পুৰত ধুনীয়া ধুনীয়া অট্টালিকা আছে। অট্টালিকা মানে কি? ধুনীয়া ধুনীয়া ঘৰ, বহুত ডাঙৰ ডাঙৰ ধুনীয়া ধুনীয়া ঘৰবিলাকক অট্টালিকা বুলি কয়, বুজি পাইছা? ক'ত আছে জয়পুৰখন? ৰাজস্থানত আছে, মনত ৰাখিবা দেই। জয়পুৰত বহুতো ধুনীয়া অট্টালিকা আছে। হাতে কটা সূতাৰে বোৱা কাপোৰক খদ্দৰ বোলে। এটা নতুন বস্তু তোমালোকে শুনিছানে নাই নাজানো, খদ্দৰ। খদ্দৰ কাপোৰ কোনে ব্যৱহাৰ কৰিছিলে? মহাত্মা গান্ধীয়ে খদ্দৰ কাপোৰ ব্যৱহাৰ কৰিছিলে। হাতে কটা সূতাৰে বোৱা কপাহ গছ নাম শুনিছা? কপাহ গছ, গছত কপাহ লাগে, সেই কপাহটো সংগ্ৰহ কৰি আনি আগৰ দিনত আইতাহঁতে বা মাহঁতে কি কৰে, সেই কপাহটো সংগ্ৰহ কৰি আনি এই টাকুৰিত ঘূৰাই ঘূৰাই সূতা কাটে, আৰু সূতা কাটি তাৰ পৰা এটা সূতা উলিয়ায়, আৰু সেই সূতাৰে কাপোৰ বয়। বৰ আৰামদায়ক কটন কাপোৰ বুলি যিটো কোৱা হয়। হাতে কটা সূতাৰে বোৱা কাপোৰক খদ্দৰ কাপোৰ বোলে। এতিয়া সেই হাতে কটা সূতাৰে বোৱা কাপোৰকে কি বুলি কোৱা হয় তেতিয়াহ'লে? খদ্দৰ কাপোৰ বুলি কোৱা হয়। তোমালোকে ঘৰত আইতাহঁত আছে যদি সুধিবাচোন খদ্দৰ কি, খদ্দৰ কাপোৰনো কি বস্তু সুধি চাবাচোন দেই। শৰীৰ ভালে ৰাখিবলৈ হ'লে প্ৰফুল্ল মনেৰে থাকিব লাগে। শৰীৰ ভালে ৰাখিবলৈ হ'লে প্ৰফুল্ল মনেৰে থাকিব লাগে। প্ৰফুল্ল মনেৰে মানে আনন্দ, ফূৰ্তি আনন্দ কৰি থাকিব লাগে। শৰীৰটো ভালে ৰাখিবলৈ কিছুমানে কয় যে আমি হাঁহিব লাগে, খুব অনাহকত হাঁহি থকাটোৰ কথাও কোৱা নাই, যে হাঁহিলে নিজৰ স্বাস্থ্য ভালে ৰাখে, বুজি পাইছা? গতিকে শৰীৰ নিজৰ স্বাস্থ্যটো ভালে ৰাখিবলৈ হ'লে প্ৰফুল্ল মনেৰে থাকিব লাগে। মনটো মাৰি যদি তুমি লগৰীয়াবিলাকৰ লগত নেখেলি এচুকত বহি থাকা, তোমাৰ জানো ভাল লাগিব? নালাগে, হয় নহয়? গতিকে কি কৰিব লাগে? আনন্দ মনেৰে থাকিব লাগে। প্ৰফুল্ল মনেৰে থাকিলেহে আমাৰ স্বাস্থ্য ভালে ৰাখে, শৰীৰ ভাল হৈ থাকে। নতুন দিল্লী ভাৰতৰ ৰাজধানী, জানানে তোমালোকে? আমাৰ কুইজতো কেতিয়াবা প্ৰশ্নটো উত্থাপন হোৱা শুনিছা চাগে, আমাৰ ভাৰতৰ ৰাজধানী কি? নতুন দিল্লী, হয় নহয়? সেইটো জানি ল'বা যে ভাৰতৰ ৰাজধানী কি? হোৱাট ইজ দ্য কেপিটেল চিটি অফ ইণ্ডিয়া? নিউ দিল্লী, হয়নে? লালকিল্লা পুৰণি দিল্লীত আছে। লালকিল্লাৰ নাম শুনিছানে, যাক ৰেড ফৰ্ট বুলি কোৱা হয়? এই কাষৰ ছবিটোত ধুনীয়াকৈ দিয়া আছে লালকিল্লা, হয়নে নহয়? এই দুৰ্গটো, লালকিল্লাটো পুৰণি দিল্লীত আছে। লালকিল্লা ক'ত আছে? পুৰণি দিল্লীত আছে। মক্কা আৰৱ দেশৰ এখন প্ৰধান চহৰ। মক্কাৰ নাম শুনিছা? ক'ত আছে? আৰৱ দেশত আছে। মক্কা আৰৱ দেশৰ এখন প্ৰধান চহৰ, আমাৰ দেশত নহয়, আৰৱ দেশত আছে। মক্কা আৰৱ দেশৰ এখন প্ৰধান চহৰ, আৰু এইখন কিহৰ কাৰণে বিখ্যাত জানা? ইছলাম ধৰ্মৰ এখন পবিত্ৰ স্থান। মক্কা হৈছে ইছলাম ধৰ্মৰ পবিত্ৰ স্থান। হজৰত মহম্মদ মক্কাত বজিছিল। হজৰত মহম্মদৰ নাম শুনিছা? এজন মহাপুৰুষ আছিল, তেওঁ আছিলে ইছলাম ধৰ্মৰ প্ৰৱৰ্তক। আমাৰ যেনেকৈ বৈষ্ণৱ ধৰ্মৰ প্ৰৱৰ্তক কোন বাৰু? মহাপুৰুষ শংকৰদেৱ, হয়নে নহয়? জানানে তোমালোকে, আমাৰ বৈষ্ণৱ ধৰ্মৰ প্ৰৱৰ্তক মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ। ঠিক তেনেকৈ ইছলাম ধৰ্মৰ প্ৰৱৰ্তক কোন? হজৰত মহম্মদ। দেই, হজৰত মহম্মদ ক'ত জন্ম হৈছিল? আৰৱৰ মক্কাত জন্ম হৈছিল, বুজি পালা? এতিয়া এই পাঠটো তোমালোকক মই ইতিমধ্যে এবাৰ পঢ়িলোঁ, এবাৰ বুজালোঁ, লগতে শেষ হৈছে পাঠটো, দেখিছা? ইয়াৰ পিছত আছে
প্রশ্ন কি কেটামান প্রশ্ন আছে আর একেবারে তললে শব্দ অর্থ আছে এটা প্রশ্ন কিনি উত্তর মই বোর্ড লিখি তোমালকে মন করি যাবে প্রশ্ন তো মই লিখু মাত্র উত্তর তো মই লিখি যাম তোমালকে মন করি যাবা এক প্রশ্ন তো আছে কি লাল কিল্লা কোড আছে লাল কিল্লা কোড আছে পাঠটো কহুতা তোমালকে পাইছিলা মানে লাল কিল্লা কোড আছে মই উত্তর লিখি মাত্র তোমালকে মন করি যাবা মই বোর্ড লিখি বোর্ড লিখা তোমালোকে ধৰিব পাইছানে।